हेलो बंधु बान्धवी सकल स्वागतम जनाइछो मोर चेनेल लै बंधु बान्धवी सकल आजिर ए भिडिओटोर कथा पातिम मौमाखिर उपरत बंधु बान्धवी सकल मौमाखि पतंगबिध होइसे एबिध सामाजिक प्राणी मौमाखि समूहे एकु एकुटा कलनी पाति बास करे एकु एकुटा कलनीत प्राय 12,000 परा 15,000 पर्यन्त मौमाखि थाकिब पारे ए एकुटा कलनीत तिनिटा श्रेणीर मौमाखि थाके আৰু প্ৰত্যেকটো শ্ৰেণীৰ মৌমাখিৰ কাম বেলেগ বেলেগ কৰ্মী মৌ ড্ৰোন বা মতা মৌ আৰু এগৰাকী ৰাণী থাকে শ্ৰমিক মৌবোৰে ফুলে ফুলে মৌ সংগ্ৰহ কৰি মৌজোল প্ৰস্তুত কৰা বাঁহটো নিৰ্মাণ কৰা আৰু বাহিৰৰ শত্ৰুৰ পৰা বাঁহটোক ৰক্ষা কৰাই মূল কাম সকলো শ্ৰমিক মৌ ফিমেল হয় কিন্তু ইয়াৰ কণী পৰাৰ ক্ষমতা নাথাকে কণী পাৰি পোৱালি জোগাৰ ক্ষমতা কেৱল ৰাণী মহৰ ওচৰতহে থাকে ইয়াৰ পাছত আহিলে ড্ৰোন বা মতা মহ মতা মহে কোনো ধৰণৰ কাম নকৰে কেৱল ৰাণী মহৰ প্ৰজনন কৰা কামতহে সহায় কৰে প্ৰজনন কাৰ্য শেষ হোৱাৰ পাছত মতা মহবোৰক মাইকী মহবোৰে মাৰি পেলায় মতা মহৰ জীয়াই থকাৰ আয়ুস কেৱল ৰাণী মহৰ প্ৰজনন হোৱা সময়লৈকেহে থাকে ইয়াৰ পিছত আহিব ৰাণী মহ ৰাণী মহক গোটেই মৌমাখিৰ বাঁহটো লিডাৰ বুলি কোৱা হয় ৰাণী আকাৰত অন্যান্য মহৰ তুলনাত ডাঙৰ হয় বাঁহটোৰ প্ৰায় সকলো মৌমাখি এই ৰাণীৰ পৰাই জন্ম হয় সকলো মৌমাখিয়ে ৰাণীৰ আল পৈচান ধৰি থাকে যদি কিবা কাৰণত ৰাণী মৌগৰাকী যদি মৃত্যু হয় তেন্তে বাঁহত থকা সকলো মৌমাখি চেঠেলি ভেটেলি হৈ যেনি তেনি উৰি গুচি যাব এতিয়া প্ৰশ্ন হয় এগৰাকী ৰাণী মহৰ জন্ম কেনেদৰে হয় মৌমাখিৰ বাঁহত ৰয়েল জেলি নামৰ এবিধ পদাৰ্থ থাকে এই পদাৰ্থবিধ ৰাণী মহৰ খাদ্য হয় এই খাদ্যবিধ এবিধ পুষ্টিকৰ খাদ্য আৰু বিভিন্ন ধৰণৰ হৰমন পোৱা যায় এই খাদ্যবিধ চিনাক্ত কৰি ওলোৱা যিকোনো এগৰাকী মাইকী মহৰ লাভাক খাবলৈ দিয়া হয় এই খাদ্যবিধৰ প্ৰভাৱতে এটা লাভা ৰাণী মহলৈ পৰিৱৰ্তন হয় এটা বাঁহত দুগৰাকী ৰাণী নাথাকে যেতিয়া এগৰাকী নতুন ৰাণীৰ জন্ম হয় তেতিয়া বাঁহটোৰ মৌমাখিখিনি দুটা ফৈদত বিভক্ত হৈ এটা নতুন ৰাণীগৰাকীৰ লগত যায় আৰু আনটো সেই পুৰণা ৰাণীগৰাকীৰ লগতে থাকে সেই নতুন ৰাণীগৰাকীয়ে বেলেগ ক'ৰবাত এটা নতুনকৈ এটা কলনী প্ৰস্তুত কৰে বন্ধু বান্ধৱীসকল এয়া আছিল আজি ভিডিঅ'টো এই ভিডিঅ'টো যদি ভাল লাগিল তেন্তে লাইক কৰিব চেনেলটো যদি ছাবস্ক্রাইব কৰা নাই তেনেহ'লে ছাবস্ক্রাইব কৰি দিব